আমাৰ সন্তানটোক দেখোন নিজৰ বুলি চিনাকি দিবলৈ কোনোৱে নাই। না তোমাৰ কোনোবা আছে, না মোৰ কোনোবা আছে। বন্ধৰ দিনত তেওঁৰ লগত সময় কটাবৰ মন যায় দিয়াচোন, কিন্তু আমাৰ মহাপুৰুষৰ সময় ক'ত? তেওঁ আচলতে তোমাৰ এই অকলশৰীয়াখিনি ফিল কৰিব পৰা নাই। হৃদয় এক বিজ্ঞাপন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।